যোৱাকালি তোমালোকৰ দেউতাৰ যি শ্মশান যাত্ৰা হৈছিলে তাত তুমি যে অগতানুগতিক বা ব্যতিক্ৰমী ৰূপত দেউতাৰ চিতাত শৰ উঠাৰ পাছত তুমি গীটাৰ লৈ গীত পৰিৱেশন কৰিবলগীয়া হৈছিল বা কৰিছিলা, কিয় কৰিছিলা? পিতা যেতিয়াৰ পৰা ইয়াং আছিলে তেতিয়াৰ পৰাই পিতাৰ ফেভৰেট আছিলে অৰুণ দাস। অৰুণ দাসৰ গান শুনি সদায় ভাল পাইছিলে আৰু মোক সৰুৰ পৰাই মানে কৈছিলে যে তই যদি আগলৈ শিল্পী হওঁগৈ। পিতাৰ খুব মন আছিলে মোক শিল্পী হিচাপে গঢ় দিবলৈ। ত' পিতাই কৈছিলে যে তই যদি শিল্পী হওঁ অৰুণ দাসৰ নিচিনা হ'ব লাগিব আৰু এইবোৰ গান শুনিবি, তুমি জানো জানা শুন, মনৰ যাতনা, এইবিলাক গান পিতাই খুব ভাল পাইছিলে। আৰু পিতাই মোক প্ৰায়ে কৈছিলে মানে এতিয়া যেতিয়া মই অলপ ডাঙৰ হ'লোঁ, ডাঙৰ হোৱাৰ পিছত মোক মানে পিতাই বুজায় যে চা পিতাই, এদিন নহয় এদিনটো মানুহ মৰিবই, মই যিদিনাখন মৰিম মোৰ চিতাৰ কাষত, এইটো মোৰ শেষ ইচ্ছা, তই মোৰ চিতাৰ কাষত গৈ পেলাই অৰুণ দাসৰ তুমি জানো জানাখন গানটো যেনেকেই নহওক এবাৰ হ'লেও গাবি মোৰ কাণৰ ওচৰত, তেতিয়া মই অলপ শান্তি পাম, মই তোৰ ওচৰত দুদিনলৈ বেছিকৈ থাকিম। হ' সেইটো হিচাপে গাইছিলোঁ মই তাৰ ওচৰত পিতাৰ শেষ ইচ্ছা হিচাপে। দেউতাৰ সাংস্কৃতিক ক্ষেত্ৰখনৰ লগত জড়িত আছিল, কেতিয়াৰ পৰা জড়িত আছিল, কি কি কৰিছিল দেউতা? পিতা অকল সাংস্কৃতিক ক্ষেত্ৰখন বুলি ক'লেই ভুল হ'ব, পিতা খেলৰ লগতো জড়িত আছিল। পিতা আমাৰ অঞ্চলৰ একদম প্ৰথম ক্ৰিকেটাৰ আছিলে। পিতাই আপোনাৰ 1987 ইয়াৰ পৰা দেলহিলৈকে চাইকেল লৈ যোৱা মানুহ। তাৰপিছতে আপোনাৰ পিতাই হকী খেলিছিল, ফুটবল খেলিছিলে, তাৰপিছত পিতা নাটক লিখিছিলে, পিতা নিজে এজন নাট্যকাৰ আছিলে আৰু পিতাই ভাল ঢোল বজাইছিলে। পিতাক অসমৰ বিভিন্ন জেগাত পিতাক জাজ কৰিবলৈ লৈ যায়, আমন্ত্ৰণ জনায়। অঁ তেনেকৈ পিতাক তেতিয়া একদম, টু বি ভেৰি অনেষ্ট, মই সঁচা কথা ক'ব গ'লে পিতাক মই মা মুনু আমি চবেই মানা কৰিছিলোঁ তেতিয়া যে তোমাৰ গা ইমান বেয়া, তুমি যাব নালাগে। পিতাই যেতিয়া পিছদিনাখন পিতা যাব, আগদিনাখন আহি পেলাই মোক কৈছে যে পিতাই কালি মই এনেকুৱা এটা কাম কৰিম, তহঁতে লাজ নাপাওঁতো মোৰ কাৰণে। মই তেতিয়া প্ৰথম এটা কথাই কৈছিলোঁ যে লাজ নাপাওঁ, কিন্তু আগতে তুমি নিজৰ শৰীৰটো চোৱা। কিন্তু পিতাই নামানিলে, মানে মায়েও কৈছিলে, পিতাই তাৰপাছতে আপোনাৰ পিছদিনাখনে কাণত ভাৰ পাচি ল'লে, লৈ পেলাই এটা টুপী পিন্ধিছিলে, আমি কেইবাটা জিন্সৰ পেণ্ট এটা চাৰ্ট এটা পিন্ধি ইয়াৰ পৰা খোজকাঢ়ি আপোনাৰ তালৈকে গুৱাহাটীলৈকে গৈছিলে আৰু দিছপুৰ থানাত লাষ্ট টাইম এৰেষ্ট কৰিছিলে আৰু পিতাক প্ৰতিবাদ কৰিছিলে। কি আছিলে পিতাৰ নাম? অপূৰ্ব বৰবৰা। তুমি শেষত আৰু কি ক'বা? পিতাৰ 20 এপ্ৰিল তাৰিখে পিতা এটা পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিলে, মূৰত আপোনাৰ এইকোণৰ পৰা এইকোণ জেগা ফ্ৰেকচাৰ হৈ গৈছিলে, ফ্ৰেকচাৰ হোৱাৰ পিছত ব্লাডটো জমা হৈ গৈছিল। আমি মই সেইদিনাখন আচলতে নাছিলোঁ, মই শিৱসাগৰত আছিলোঁ। মই 9:30 বজাত পিতাৰ ঠিক এক্সিডেণ্টৰ 10 মিনিট পিছত গম পাইছিলোঁ পিতাৰ এক্সিডেণ্ট বুলি। মই 10:00 বজাত শিৱসাগৰৰ পৰা গাড়ীত উঠিছিলোঁ আৰু 4:00 বজাত মই পাইছিলোঁ। তেতিয়ালৈকে পিতাক ভৰ্তি কৰোৱা হৈছিল আমাৰ বৰঘাটৰে চিমছ হস্পিটেলত। তাৰপাছত আহি পেলাই মই পিতাক প্ৰথম দেখিছিলোঁ, ভেণ্টিলেটৰত আছিলে পিতা। তাৰপাছতে সেয়া আৰু বেছি দিনটো নাপালোঁ তেনেকৈ আৰু। তাৰপিছত GMCH লৈ যোৱা হৈছিলে আজিৰ পৰা 3 দিনত, তাত দুদিনেই থাকিলে, 3 নম্বৰ দিনাখন যোৱাকালি পিতাৰ সেয়া হ'ল। জীৱনটো শিল্পী জীৱনটো কেনেকৈ আগুৱাই লৈ যায়?
এতিয়াতো তেনেকৈ মই কেনেকৈ অকলে আগবাঢ়ি যাম সেইটোৱে মোৰ এতিয়া ভাবিবলৈ টান লগা হৈছে। কাৰণ আগতে পিতাই মোৰ সাহস আছিলে, পিতাই যিকোনো ক্ষেত্ৰত, পিতাই ইমান বেছি পজিটিভ আছিলে, কেতিয়া মোক নিগেটিভকৈ একো কৈ নাপালে। পিতা মই এইটো কৰিম, পিতাই এইটো এইটো কৰ, কৰিবই লাগিব। আৰু পিতাই যিখিনি মোক সাহস দি থৈ গৈছিলে, আজিলৈকে যিমানখিনি পথ দেখুৱাই থৈ গ'ল, মই সেইখিনিকে আগবাঢ়ি লৈ যাম। আৰু মই মাকো কথা দিছোঁ, মনো আছে মোৰ ভণ্টি, এতিয়াতো ঘৰত মোৰ বাদে কোনো নাই আৰু। আৰু মই কথা দিছোঁ যে মই নিজেই ভাল এজন শিল্পী হ'ম, পিতাৰ সপোনটো পূৰণ কৰিম।